টার্গেটলৈ মৰা কিনো বৰ ডাঙৰ কথা কিন্তু মোৰ টার্গেট ডাঙৰ কিবা এটা কৰাৰ আছিল মাত্ৰ গোল্ডত চকু আছিল আৰু সদায় এটা অকণমান টিকট তাৰ পিছত এদিন বুলছাই মোৰ নাম অভিষেক বৰ্মা অমৃতসৰৰ প্ৰতিটো ডাঙৰ কামে আৰম্ভ হয় এটা অকণমান ভুকেৰে আৰু এনে অকণমান ভুকৰ বাবেই হল নিছন কাপ নুডলছৰ সৰু স্নেক পেক নিছন হাংৰি ফৰ নিউ